হেল্ল' এভৰিৱান, ভিডিঅ'টো একদমেই জল্দি জল্দি বনাই আছোঁ, মানে বিশেষ অসুবিধাৰ বাবে অলপ পাৰ্চনেল মানে কামত বিজি হৈ আছোঁ। বাকী কথাটো হ'ল কি, আপোনালোকে বহুতে অপেক্ষা কৰি আছিলে আসাম পুলিচৰ ফৰেষ্ট বেটেলিয়নৰ পদ কিমানটা মুকলি হ'ব, কেতিয়া মুকলি হ'ব। ইতিমধ্যে ফৰেষ্ট বেটেলিয়নৰ বাবে বহুকেইটা পদ মুকলি হৈ গৈছে, আপোনালোকৰ বাবে এইটো বহুত বেছি ভাল খবৰ। গোটেইখিনি ডিটেইলছ এই ভিডিঅ'টোত নিদিওঁ, কিন্তু মই আপোনালোকৰ বাবে এটা লিংক দি দিম, সেই লিংকটোত গৈ আপোনালোকে সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব। অলপ পিছত আপডেট হ'ব, বৰ্তমানলৈকে আপডেট হোৱা নাই। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে কোনটো পদত, মানে যিহেতু বেছিভাগ পদতে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব, আমাৰ অসম চৰকাৰৰ কোনো ধৰণৰ পইচা নোহোৱাকৈ এপ্লাই কৰিব পাৰিব, এইটো এটা বহুত বেছি ভাল কথা। গতিকে আপোনালোকে গৈ ডেছক্ৰিপশ্যনত চেক কৰি সকলো ডিটেইলছ চাব পাৰিব। মই আগতে কৈছোঁ বৰ্তমানলৈকে আপডেট হোৱা নাই, যেতিয়া আপডেট হয় আপোনালোকে ৱেবছাইটটো গম পাব, আৰু সম্পূৰ্ণ ডিটেইলছৰ ওপৰত ভিডিঅ' আহি আছে যোৱাকালি অহাকালিলৈকে। গতিকে এই ভিডিঅ'টোত মই জাষ্ট আপডেটটো দিলোঁ, আসাম ফৰেষ্ট বেটেলিয়নৰ বাবে পষ্ট মুকলি হৈ গ'ল, আপোনালোকে সাজু হৈ যাওক।